আমাৰ ভাবি অত্যন্ত দুখ লাগে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ গৃহ বিভাগে ডাঙৰ ডাঙৰ কথা কয় কোনো অপৰাধ হ'ব নোৱাৰে অপৰাধী থাকিব নোৱাৰে অপৰাধী থাকিলে তেওঁলোকে এনকাউণ্টাৰ কৰি দিয়ে অসম ভাৰতবৰ্ষ একেবাৰে অপৰাধমুক্ত কৰিব কিন্তু এইখন অসমত এইখন ভাৰতবৰ্ষতে অনলাইন ট্ৰেডিং কৰি শ শ কোটি টকা ৰাইজৰ পকেটৰ পৰা লৈ এটা বেলেগ সাম্ৰাজ্য তেওঁলোকে চলাই আছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ডাঙৰ ডাঙৰ কথা তাৰ মাজতে অসমৰ ডি জি পি তেখেতৰ কথাটো ক'বই নালাগে তেখেতে নোৱাৰা কোনো কামেই নাই এনেকুৱা কথা বাৰ্তাবোৰ কয় কিন্তু তেওঁলোকৰ সন্মুখতে অসমত এনেকুৱা প্ৰবঞ্চক যে আছে ৰাইজক যে প্ৰবঞ্চনা কৰি আছে এই বিষয়ে ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ অৱগত নহয় গতিকে অনলাইন ট্ৰেডিঙৰ বিষয়ে আপোনালোকে কোৱাৰ আগতে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ সকলো মেচিনাৰী যে ব্যৰ্থ হৈছে এই কথাটো প্ৰমাণ হৈছে আৰু যদি তেওঁলোকে কয় ব্যৰ্থ আমি হোৱা নাই তেনেহ'লে এই ট্ৰেডিঙৰ লগত এই প্ৰবঞ্চকৰ লগত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ বহু বৰমূৰীয়াসকল জড়িত হৈ আছে দ্বিতীয় কথা আজিকালি মানুহে টিভিটোও খুলিব নোখোজে মোবাইলটো ফেচবুক খুলিব নোখোজে চুমি বৰা চুমি বৰা বিশাল কিবা কিবি সদায় আপোনালোকে কৰি আছে ভাল কথা কিন্তু মানুহ অতিষ্ঠ হৈ গৈছে মানুহ অতিষ্ঠ হৈ গৈছে পুলিচৰ কাৰণে মানুহ অতিষ্ঠ হৈছে ৰাজ্য চৰকাৰৰ কাৰণে মানুহ অতিষ্ঠ হৈছে মুখ্যমন্ত্ৰীৰ কাৰণে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ গৃহ বিভাগে অসম পুলিচে এই চুমি বৰা আৰু কোনোবা এজন আছে তেওঁৰ স্বামী তাৰ্কিক আৰু ইয়াৰ লগত জড়িতসকলক এতিয়াও এৰেষ্ট কৰিব পৰা নাই এই গুৱাহাটীতে আছে এজন গায়কৰ ঘৰত আমি দেখা পাইছিলোঁ গায়কে স্বীকাৰো কৰিছে তাৰপিছত খুদ এই গুৱাহাটীৰ পৰা কেনেকৈ পলায়ন কৰিলে আৰক্ষীয়ে নিজকে ইমানেই শক্তিশালী কয় স্মাৰ্ট মানে তেওঁলোকে নিজক স্মাৰ্ট পুলিচ বুলি কয় গুৱাহাটীৰ পৰা ওলাই যায় আৰু অসম পুলিচে ধৰিব নোৱাৰে গৃহ বিভাগে তাক লৈ এতিয়ালৈকে ব্যৰ্থতাৰ স্বীকাৰ নকৰে ইয়াৰ ইয়াতকৈ ইয়াতকৈ আৰু লজ্জিত বিষয় কিবা হ'ব পাৰে নেকি গুৱাহাটীত অপৰাধী আছে যাৰ ঘৰত আছে তেওঁ স্বীকাৰ কৰিছে মোৰ ঘৰত আছে তাৰপিছত ওলাই গৈছে অসম পুলিচে তথাপি লাজ পোৱা নাই মই ডি জি পি ডাঙৰীয়াক অনুৰোধ কৰিছোঁ অতি সোনকালে ইয়াৰ ব্যৰ্থতা স্বীকাৰ কৰি পদত্যাগ কৰিব লাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গৃহ বিভাগৰ দায়িত্বত আছে তেওঁৰ ইয়াৰ ব্যৰ্থতা স্বীকাৰ কৰি অসমৰ ৰাইজৰ ওচৰত ক্ষমা খুজিব লাগে আচৰিত কথা দুজন মাত্ৰ দুজন এজনী ছোৱালী এজন ল'ৰা গুৱাহাটীত তেনেকৈ ঘূৰি আছে নে ওলাই গৈছে পুলিচে হাইৰাণ তাৰমানে কি মই অসম পুলিচ ইমান দুৰ্বল বুলি নাভাবোঁ তাৰমানে ধৰা নাই এই চুমি বিতৰ্ক যে চলি আছে এই বিতৰ্কটোক দীঘলীয়া কৰাৰ কাৰণে ক'ৰবাত না ক'ৰবাত শাসক পক্ষ জড়িত হৈ আছে ইচ্ছা কৰিলে আজিয়ে ধৰিব পাৰে অসম পুলিচৰ ওচৰত ইমান চোৰাংচোৱা আছে অসম পুলিচৰ হাতত ইমান তথ্য আছে এক ঘণ্টাৰ ভিতৰত ধৰিব পাৰে ইচ্ছা কৰিলে ডি জি পিয়ে কিন্তু ধৰা নাই কি কৰিব বিচাৰিছে অসমৰ ৰাইজে কিন্তু লাহে লাহে বুজি আছে চাওক যেতিয়া অসম আৰক্ষী ব্যৰ্থ অসম চৰকাৰ যেতিয়া ব্যৰ্থ তাৰপিছত এইটো চি বি আইক দিবই লাগিব তেওঁলোকেতো আজিকালি বিজেপি চৰকাৰৰ মুখততো ই ডি চি বি আই এইবিলাকেই থাকে ইমান দিন হৈ গ'ল দিবই লাগিছিল কিন্তু এই অসম পুলিচৰ সুনামক যে কলংকিত কৰিলে তাৰ কাৰণে কিন্তু পৰৱৰ্তী সময়খিনিত কিন্তু কংগ্ৰেছ দলে পাহৰি নাযায় এই গোটেই বিতৰ্কৰ লগত কোনে কোনে সাঙুৰ খাই আছে পৰৱৰ্তী সময়খিনিত কিন্তু অসমৰ ৰাইজৰ আগত কংগ্ৰেছে সকলো তথ্য উদঘাটন কৰিব সকলো তথ্য পোহৰত আনি দিব খাজনাটো বৃদ্ধি কৰি আছে আপুনি আপুনি মূল কথা হৈছে খাজনা বৃদ্ধি হওক মূল্য বৃদ্ধি হওক মানুহৰ ৰাইজৰ পকেটৰ ধন কেনেকৈ চৰকাৰে পায় কেনেকৈ জি এছ টি আৰোপ কৰি টেক্স আৰোপ কৰি ৰাইজৰ টকা ল'ব পাৰে তাৰ কাৰণেতো তেওঁলোকে ব্যস্ত হৈ থাকে গতিকে এয়া অত্যন্ত দুখৰ বিষয় বানপানী আহিলে খেতিয়কসকলক মাটিৰ গৰাকীক কোনো সুবিধা নিদিয়ে কিন্তু খাজনা লোৱাৰ ক্ষেত্ৰত কোনো তেওঁলোকে কৃপণালী নকৰে খাজনা বৰাই আছে বৰাই আছে বৰাই আছে গতিকে অসমৰ ৰাইজক এটা কথাই আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ বিজেপি চৰকাৰৰ দিনত সুখ নাহে শান্তি নাহে ৰাইজে নিবেচৰা কামবোৰ বিজেপিয়ে কৰি থাকিব ইয়াৰ উপায় এটাই দুহেজাৰ ছাব্বিছ দুহেজাৰ ছাব্বিছত ৰাইজে এই বিজেপি চৰকাৰক দিছপুৰৰ পৰা বিদায় দিব লাগিব তেতিয়াহে ৰাইজে শান্তি পাব তেতিয়াহে ৰাইজে নিজৰ মতে ভাবা চৰকাৰ পাব মহামান্য আদালতে বিধানসভাৰ মাননীয় অধ্যক্ষ ডাঙৰীয়াৰ লগতে আন কেইবাজনো ব্যক্তিলৈ জাননী প্ৰেৰণ কৰিছে মই আশা কৰিছোঁ বিধানসভাৰ মাননীয় অধ্যক্ষ ডাঙৰীয়াই আদালতৰ নিৰ্দেশক সন্মান জনাব লাগে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ